Welcome to Anjali Tutorial. Azi ami Class Tenor Science or Human Eye and The Colorful World. So Human Eye and Colorful World এই chapter 2 আজি আমি discuss করিম, ঠিক আছে? So মানুহৰ যেটো চকু, হে চকুটোৰ বিষয়ে আমি আজি কথা পাতিম আৰু এই ক্লাসটোত আমি আমাৰ মানুহৰ যেটো চকু আছে হে চকুৰ বিষয়ে আলোচনা কৰিম। মানে চকুটোৰ ভিতৰত কি কি নো আছে, আমাৰ চকুটো কেনেকুৱা, তাৰ ভিতৰত কি কি পাৰ্টছ আছে, কোনটো পাৰ্টছৰ কি কাম, কোনটো পাৰ্টছে কেনেকে আমাক সহায় কৰে, সো এই গুটেখিনি কথা আমি আজি এই ক্লাসটোত ডিসকাস কৰিম, ঠিক আছে? আৰু মানুহৰ চকু এটা অতি কি হয়, আটাইতকৈ এটা অতি প্ৰয়োজনীয় মানুহৰ দেহৰ এটা অংগ। এই চকুটো নহলে আমি পৃথিৱীৰ কোনো বস্তুই দেখা নাপাওঁ। এই চকুটো আমাৰ কাৰণে কিমান প্ৰয়োজনীয় আমি সেইজনেহে বুজি পাব যিজনৰ চকু নাথাকে বা যিজনে চকুৰে দেখা নাপায়। তো সেইজনেহে এই চকুৰ মূল্যটো বুজে। গতিকে আমাৰ চকু এটা অতি প্ৰয়োজনীয় অংগ আৰু সেই অংগটোৰ বিষয়ে আজি আমি ক্লাসটোত পঢ়িম। হিউম্যান আই এণ্ড দ্য কালাৰফুল ৱৰ্ল্ড, ঠিক আছে? আৰু এই পাঠটিত মই গোটেইখিনি তোমালোকৰ কিতাপত যিমানখিনি তথ্য আছে গোটেইখিনিয়ে মই ইয়াত দিছো আৰু মই আশা কৰোঁ এই ক্লাসটো এবাৰ চোৱাৰ পাছত তোমালোকে এই চ্যাপ্টাৰটোৰ আৰু বেলেগকৈ একো পঢ়িবৰ কোনো দৰকাৰ নাই। যিমানখিনি প্ৰশ্ন আহিব, যিমানখিনি তথ্য তোমালোকৰ কিতাপত আছে প্ৰায় গোটেইখিনি তথ্য বা তাতকৈ দুই এটা বেছিহে হয়তো মই ইয়াত সন্নিবিষ্ট বা অন্তৰ্ভুক্ত কৰিছো, ঠিক আছে? তো আমি এতিয়া আমাৰ ক্লাসটো আৰম্ভ কৰোঁ। তো মোৰ চকুৰ বিষয়ে পঢ়িবলৈ যাওঁতে এটা মই কথা মনত পৰিলে বা এটা কথা আমি সকলোৱে দেখিছো যেটো মোৰ ভাল লাগিলে, সেইকাৰণে মই ইয়াত লিখি দিছো এই কথাখাৰ, যি কথাখাৰ আমি সবেই কওঁ বা আমি শুনি থাকো। এই কথাখাৰ কি কৈছে, এটো বৰ ধুনীয়া লাইন, মোৰ ভাল লাগিলে কাৰণে মই ইয়াত উঠাই দিলো। আমি সবেই জানো যে কি কৈছে, দ্য টাং মে হাইড দ্য ট্ৰুথ বাট দ্য আইজ নেভাৰ। মানুহৰ মুখেৰে মানুহৰ যেটো সত্য কথা হেতু লুকুৱাব পাৰে। কোনোবাই কিবা এটা কথা হসা হেতু হসাটো লুকুৱাব পাৰে, নকব পাৰে কাৰোবাৰ আগত, কিন্তু এজন মানুহৰ চকুৱে সেই মানুহজনে সেই কথাটো সত্য কৈছে নে সেই কথাটো মিছা কৈছে নে তেওঁ চকুৰে সেইখিনি প্ৰকাশ কৰি দিয়ে। তো হেতু কাৰণে এই লাইনটোৱে কৈছে যে দ্য টাং মে হাইড দ্য ট্ৰুথ বাট দ্য আইজ নেভাৰ। মানুহৰ মুখেৰে মানুহে নিজৰ কথাৰে নিজৰ সত্যটো লুকুৱাব পাৰে, কিন্তু মানুহৰ চকুৰে তেওঁৰ সত্যটো সদায় প্ৰকাশ কৰে। সো এই লাইনটো মোৰ ভাল লাগিলে, তো সেইকাৰণে মই এই লাইনটো ইয়াত উঠাই দিলো, ঠিক আছে? তো আমি এতিয়া আমাৰ পাঠটোৰ ফালে আৰম্ভ কৰোঁ। তো ফাৰ্স্ট আমি কি পঢ়িব লাগিব, ফাৰ্স্ট এটা ডায়াগ্ৰাম দেখাইছো। তো আমি এই লেসনটোত কি কি আলোচনা কৰিম ফাৰ্স্ট আমি হেতু জানি লওঁ। তো এই ক্লাসটোত আমি আলোচনা কৰিম কি কি, স্ট্ৰাকচাৰ অফ হিউম্যান আই, স্ট্ৰাকচাৰ অফ হিউম্যান আই আমি ডিসকাস কৰিম। মানুহৰ চকুটো কেনেকুৱা, কেনেদৰে গঠিত হৈছে, কি কি পাৰ্টছ থাকে, সো স্ট্ৰাকচাৰ অফ হিউম্যান আই আমি এই পাঠটো ডিসকাস কৰিম। ডিফাৰেন্ট পাৰ্টছ ইনসাইড দ্য হিউম্যান আই এন্ড देयर ফাংশনস, সো মানুহৰ চকুৰ ভিতৰত যিমানখিনি পাৰ্টছ আছে ডিফাৰেন্ট সেই পাৰ্টছখিনি কথা আমি আলোচনা কৰিম আৰু সেই পাৰ্টছখিনিৰ কি ফাংশন, সো সেইখিনিও আমি এই পাঠটোত আলোচনা কৰিম। নেক্সট আমি একমোডেশন পাৱাৰ অফ হিউম্যান আই, মানুহৰ চকুৰ একমোডেশন পাৱাৰ নো কি হয়, মানুহৰ চকুৰ লেন্সখনে নো কেনেকৈ আমাৰ ফোকাল লেন্থ এডজাস্ট কৰে অবজেক্ট ডিসটেন্স চাই পেলাই, সো সেই পাৱাৰটো হিউম্যান আই কি বুলি কয়, একমোডেশন পাৱাৰ বুলি কয়। সো এখিনি আমি ডিটেইলত পঢ়িম পাছত, সো হেটোৰ বিষয়ে আমি আলোচনা কৰিম, কেনেকৈ চকুৰ লেন্সৰ ফোকাল লেন্থ চেঞ্জ হয় সেইখিনি আলোচনা কৰিম। তাৰ পিছত নিয়াৰ এণ্ড ফাৰ পইণ্ট অফ হিউম্যান আই, নিয়াৰ পইণ্ট কি হয়, মানুহৰ চকুৰ নিয়াৰ পইণ্ট কি হয়, ফাৰ পইণ্ট কি হয়, সো এই গুটেখিনি কথা আমি এই ক্লাসটোত আলোচনা কৰিম, ঠিক আছে? এতিয়া ফাৰ্স্ট আমি আলোচনা কৰিম ডিফাৰেন্ট পাৰ্টছ ইনসাইড দ্য হিউম্যান আই এন্ড देयर ফাংশনস, মানুহৰ চকুত থকা বিভিন্ন ধৰণৰ অংশবিলাক আৰু সেই অংশবিলাকৰ কি কি নো কাম আছে, সো সেইখিনি আমি প্ৰথম আলোচনা কৰোঁ। এতিয়া ফাৰ্স্ট এটা মই ডায়াগ্ৰাম দিছো হিউম্যান আইৰ, হিউম্যান আইৰ এটো এটা ডায়াগ্ৰাম। মানুহৰ যেটো চকু আছে, মানুহৰ চকুটো দেখিবলৈ কেনেকুৱা, এনেকুৱা ধৰণৰ, এটো স্ক্ৰিনত আমি দেখিছো। সো মানুহৰ চকুটো কেনেকুৱা দেখিবলৈ, এনেকুৱা এইটো। সো এই যেটো ডায়াগ্ৰাম দিছো, সো এইটোই হৈ গল মানুহৰ চকু, ঠিক আছে মানুহৰ চকুটো দেখিবলৈ এনেকুৱা সো ইয়াটা বিভিন্ন ধৰণৰ পাৰ্টস বিলাক নেমিং কৰা আছে 1 2 3 কে সো মই অলপ জুম কৰি দিলে তোমালোকে হয়তো আৰু ভালকৈ দেখি পাবা তো সেই কাৰণে জুম কৰি দিছো এটো এইটো স্ট্ৰাকচাৰ অফ হিউম্যান আই ঠিক আছে এটো স্ট্ৰাকচাৰ অফ হিউম্যান আই ওকে এটো হৈ গল মানুহৰ চকুটো দেখিবলৈ দেখাত এনেকুৱা ঠিক আছে ইয়াতে এতিয়া সোৱা কি পাৰ্টস আছে মানুহৰ চকুটোত এই যিকোন উঠাকে পার্টস আছে ঠিক আছে এই কোণক এই উঠাকে যিকোন পার্টস আছে সো এই কোণক আমি কর্নিয়া বুলি কও এইটো কর্নিয়া ঠিক আছে এটো কর্নিয়া তার পিছত এইখন হৈ গল আমাৰ লেন্স এইখন লেন্স তার পিছত এইফালে এটো আইরিস আছে এইখিনিত কি বুলি কয় এই পার্টসটো কি বুলি কয় যেটো আমাৰ চকুৰ কলা অংশ আছে এটো আইৰিস ঠিক আছে তাৰ পিছতে আছে আমাৰ এটো পিউপিল যেটো আমাৰ এটা দুটা আইৰিস থাকে কলা অংশৰ মাজত এটা সৰু ফুটা থাকে এই ফুটাটো পিউপিল বুলি কয় ঠিক আছে পিউপিল ইয়াৰ লিখাই আছে তোমালকে সালে গম পাবা নেমিং কৰা আছে সো 10 নম্বৰত এটো যেটো লিখা আছে ফুটাটো এই 10 নম্বৰটো এটো পিউপিল এটো ইয়াত লিখা আছে পিউপিল তার পিছত এই হালধিয়া অংশটো যে দেখিছা পিছফালে এই হালধিয়া যেটো অংশ আছে এই হালধিয়াটো আমাৰ আটাইতকৈ প্ৰয়োজনীয় অংগ ৰেটিনা ৰেটিনা লিখা আছে দেখিছানে number 4 लिखा আছে ইয়াতে এটো ৰেটিনা এই হালধিয়া পোৰশন টু এটো ৰেটিনা বুলি কয় ৰেটিনাত কি হয় কেনে কয় ৰেটিনাখন আমাৰ স্ক্ৰিনৰ গতে চকুৰ স্ক্ৰিন বুলি কব পাৰা তুমি চকুৰ পৰ্দা বুলি যায় আমি কও চকুৰ পৰ্দা বুলি কব পাৰা কাৰণ তাতে আমি দেখা বস্তুবোৰৰ যেটো ইমেজ কোড ফৰ্ম হয় ৰেটিনাতে ফৰ্ম হয় সো এখানে আমি ডিটেইলত পঢ়িম ফাৰ্স্ট মই জাস্ট খালি প্ৰথমতে কি কৰিছো পাৰ্টস বিলাক এবাৰ চিনাকি কৰাই দিছো তোমালোকক কোনটো কি কয় তো এটো চকুৰ আমাৰ চকুটো দেখিবলৈ এটা একদম স্ফিয়াৰ টাইপ মানে একদম সম্পূৰ্ণ গোলাকাৰ এটা গোলকৰ নিচিনা ঠিক আছে এটা গোলকৰ নিচিনা এটো দেখিছা এই গুটেই গোলকৰ নিচিনা আমাৰ চকুটো আৰু দি বিভিন্ন ধৰণৰ পাৰ্টস বিলাক ইয়াতে লিখা আছে সো এই ৰেটিনাৰ এফালে এটো জিপাত ওলাই গৈছে এপাতক আমাৰ 1 নম্বৰ জিপাত আছে এটা অপটিক নাৰ্ভ এপাৰক অপটিক নাৰ্ভ বুলি কয় অপটিক নাৰ্ভৰ কি কাম আমি হেখিনিও পঢ়িম এপাৰক অপটিক নাৰ্ভ বুলি কয় অপটিক নাৰ্ভ তাৰ পিছত এটো পিউপিল দেখালো আইরিস দেখালো এটো কর্নিয়া একদম এই পার্টটো কি বুলি কয় কর্নিয়া বুলি কয় কর্নিয়া ৰেটিনাক দেখালো তাৰ পিছতে আইৰিস দেখালো আৰু কি হয় এখন লেন্স দেখালো লেন্স ঠিক আছে তবে সিলিয়াৰি বডি এখিনি থাকে দেখাম এখিনি গুটেখিনি এইখিনি আমাৰ যিখিনি এইখিনি আছে এই মাসলস কিছুমান থাকে এইখিনি আমাৰ সিলিয়াৰি মাসলস বুলি কয় সিলিয়াৰি মাসলস লেন্সখন ধৰি ৰাখে সিলিয়াৰি মাসলসে কি কৰে লেন্সখনক এডজাস্ট কৰাত সহায় কৰে ফোকাল লেংথ মাসলস লেন্সখনৰ মানে যেটো সাইজ হে সাইজটো এডজাস্ট কৰাত কোনে সহায় কৰে সিলিয়াৰি মাসলসে সহায় কৰে এই গুটেখিনি ডিটেইলছত আমি নেক্সট স্লাইড বিলাকত আমি পঢ়িম ঠিক আছে সো এইখিনি ডিফারেন্ট পার্টস আমাক দেখুৱা আছে যেনে অপটিক নাৰ্ভস স্ক্লেৰা কি কয় যেটো 5 নাম্বাৰ দেখাইছে এটো স্ক্লেৰা মানে আমাৰ চকুৰ যেটো বগা অংশ যেটো আমাৰ বগা কৈ অংশ থাকে চকুত হেতুকে স্ক্লেৰা বুলি কয় আৰু স্ক্লেৰাই চকুটো কি কৰে স্ক্লেৰাই আমাৰ চকুটো কি কৰে ৰক্ষণাবেক্ষণ দিয়ে প্ৰটেকচন দিয়ে আৰু চকুৰ আই যেটো আইবল এটো গুটেটো আইবল বুলি কয় এই গুটে শেপটো আমাৰ আইবল বুলি কয় এই আইবলটো শেপটো হি কি কৰে ধৰি ৰাখে তো হেতু স্ক্লেৰা আমাৰ চকুৰ বগা অংশটো স্ক্লেৰা বুলি কয় তো এইবিলাক বিভিন্ন ধৰণৰ পার্টস বিলাক ইয়াতে লিখা আছে ঠিক আছে মেইনলি আমি ইয়াতে পঢ়িব লাগিব আমাৰ পাঠটোত যিখিনি ইনক্লুড আছে আমি পিউপিল কি হয় পঢ়িব লাগিব মানে আমাৰ যেহেতু এই চ্যাপ্টাৰটো পোহৰৰ লগত জড়িত মানে মেইন কথাটো ইয়াত দেখুৱাইছে যে চকুত কেনেকৈ আমাৰ ইমেজ ফৰ্ম হয় সেই বস্তুটোহে আমাৰ যেহেতু আমি পোহৰৰ চ্যাপ্টাৰটো আগত পঢ়ি আহিছো সেই পোহৰৰ লগত ৰিলেটেড চকুৰ অংগখিনিহে আমাৰ ইয়াতে ডিসকাশন কৰা হৈছে মানে চকুৱেদি কেনেকৈ পোহৰ আহে আহি পেলাই চকুৰ লেন্সৰ মাজেদি কেনেকৈ পোহৰ ৰিফ্ৰেক্ট হৈ পেলাই প্ৰতিখৰিত হৈ পেলাই ৰেটিনাত ইমেজ ফৰ্ম হয় তো হে গুটেই প্ৰসিজিয়ৰ খিনি আমি এই লেসনটোত আমি পঢ়িম ঠিক আছে তোমালোকে যদি বায়োলজি পঢ়া তেতিয়া ইন ডিটেইল তোমাৰ বিলাক বিলাক পাৰ্টছৰ কথা তোমালোকে পঢ়িব পাৰিবা তাৰ পিছত হে ইমেজ খিনি কেনেকৈ অপটিক নাৰ্ভে ব্ৰেইনলৈ লৈ যায় ব্ৰেইনত লৈ গৈ কেনেকৈ আমাৰ আকৌ ব্ৰেইনে হে খিনি প্ৰসেস কৰি পেলাই আমাৰ চকুলে আকৌ কেনেকৈ আমি যেটো বস্তু দেখো হেতু ৰিয়েল প্ৰসেস ৰিয়েল ইমেজটো আমাক দিয়ে সেই গুটেখিনি প্ৰসেস আমি এই লেসনটোত ডিসকাস কৰিম ঠিক আছে এটা মই ফার্স্ট তোমালোকক এই পার্টস খিনি ফার্স্ট দেখাই ললো কর্নিয়া দেখালো পিউপিল দেখালো আইরিস দেখালো সিলিয়ারি মাসলস দেখালো অপটিক নার্ভ দেখালো আৰু ৰেটিনা দেখালো এটো যেটো ৰেটিনা ইয়েলো কালাৰ পাৰ্টটো ঠিক আছে ওকে ফাইন এইটো হৈ গল আমাৰ চকুটো ঠিক আছে এতিয়া আমি এটা এটা পার্ট কে যেখিনি পার্ট আমাক এই লেসন টুত লাগে সেই পার্ট খিনি বিষয়ে আমি এটা এটাকে ডিসকাস কৰিম ওকে ঠিক আছে এতিয়া ফাৰ্স্ট আমাৰ আহিলে কি ফাৰ্স্ট আমাৰ আহিলে কি কইলে হাউ ডাজ লাইট এন্টাৰ ইনটু দা হিউম্যান আই মানুহেৰ যে চকুলে পোহৰ যায় মানুহৰ চকুতনো পোহৰটো কেনেকৈ হুমায় ঠিক আছে হুমাবলেটো এটা বাট লাগিব মানুহৰ চকুত পোহৰটো হুমাবৰ কাৰণে এটা বাট লাগিব এটা ওয়ে লাগিব সো মানুহৰ চকুত পোহৰ কেনেকৈ হুমায় হেতু আমি পঢ়ো কি কৈছে এটো মানুহৰ চকু দিয়া আছে লাইট কৈছে ঠিক আছে দা লাইট এন্টার্স দা হিউম্যান আই থ্রু এ thin membrane called cornea আচ্ছা এই যেটো উখ পোরশন এটো যেটো ফিগার দেখাইছো এটো এই ফিগারটো যেটো দেখাইছো এই ফিগারটো এটা উখ অলপ এনেকে এই বালকি পোরশনটো দেখিছা এটো সবে সো এই পোৰশনটোৱে কি কয় কর্নিয়া বুলি কয় ঠিক আছে এটো কি বুলি কয় কর্নিয়া বুলি কয় আৰু মানুহৰ চকুত পোহৰ এই কৰ্নিয়াই দিয়ে ফাৰ্স্ট ৰিফ্ৰেক্ট হৈ পলাই চকুৰ ভিতৰলে পোহৰটো যায় The light enters the human eye through a thin membrane called cornea. So, manuhor sokur bhitor loi puhor kenekoi humai first a cornea di humai jai refract hoi humai jai. Eta kotha tu hol a cornea nu ki hoy. Thik ase what is cornea? So cornea is an external structural component of eye. Cornea hoi gol sokur bahiror sokur structural eta element hoy. Sokur jitu gothonor eta horu ই এলিমেন্ট আৰু ই কোড থাকে চকুৰ একদম বাহিৰ অংশত থাকে ইট ইজ এ থিন ট্ৰান্সপাৰেন্ট লেয়াৰ অফ স্কিন স্প্ৰেড ওভাৰ পিউপিল এন্ড আইৰিস আৰু এই কৰ্নিয়াখন কোড থাকে আইৰিস আৰু পিউপিল তো আইৰিস আৰু পিউপিল কোড থাকে আগৰ মই ডায়াগ্ৰামটো দেখাইছিলো ঠিক আছে এইটো আমাৰ যেটো চকুৰ কালাৰ্ড পোৰশন থাকে তাৰ এইডখৰ পিউপিল আইৰিস থাকে আৰু এইটো যেটো এটা ফুটা থাকে হে ফুটাটো কোড থাকে হেটুক পিউপিল বুলি কয় আৰু এই আইৰিস আৰু পিউপিলৰ আগত কি থাকে এটা থিন ট্রান্সপারেন্ট স্ক্রিন লেয়ার থাকে সো হেটুক আমি কর্নিয়া বুলি কওঁ সো হে কর্নিয়া দিয়ে কি হয় চকুৰ ভিতৰলে পোহৰ হুমায় তো স্কিন স্প্ৰেড ওভাৰ পিউপিল এন্ড আইৰিস সো এইখিনটা পিউপিল আৰু আইৰিস থাকে পিউপিল আৰু আইৰিসৰ আগত এনেকে বালকি পজিশনত যেটো পোৰশন থাকে হেটুকে আমি কৰ্নিয়া বুলি কওঁ কৰ্নিয়া দিয়ে পোহৰ চকুৰ ভিতৰলে হুমায় ঠিক আছে It cornea main function hol ki refract the light rays that enter the human eye. Cornea pradhan ki kaam ho gol je cornea sokur bhitorle humua jikini puhor he puhor kini first ki kore refract kore. Okay, refract kore kune cornea kore. Eta yata important note buli moi likhi disu dekhisa na kakhor red color e etu ei important note tu tumaloke saba etu important note tut ki likha ase etu ठीक है एटुत की लिखा আছে সবা এটু the maximum percentage of refraction of light occurs at the outer surface of cornea तो চকুৰ ভিতৰলে হুমুৱা যিখিনি লাইট হে লাইটখিনি যিমানখিনি লাইট হুমাই যায় হে লাইটখিনি maximum percentage refract কোট হয় outer surface of the cornea হয় এটু একদম ইম্পৰ্টেন্ট কথা ঠিক আছে সো চকুৰ ভিতৰলে হুমুৱা বেছিভাগ পোহৰৰে maximum percentage of refraction কোট হয় outer surface of cornea to eta ami ki hikilu cornea bikhoye je cornea hoy gol ekhon thin transparent skin layer aru ei skin layer khon coat thake pupil aru irisor agot ehetok cover up kori thake pupil aru irisok cover kori thake cornea aru cornear kaam hol sokut jikini puhor ahibo manuhor sokur bhitorle jikini puhor ahibo ba light ahibo hekinik refract kora aru maximum refraction of light কোট হয় outer surface of the cornea হয় আৰু এইখিনি আমি কৰ্নিয়া বিষয়ে জানিবলগীয়া কথা কি কি আকৌ এবাৰ কৈ দিছো মই কর্নিয়া হৈ গল এখন thin skin transparent layer ই কোট থাকে pupil আৰু irisক cover up কৰি একদম চকুৰ outer structure outer faceত থাকে কৰ্নিয়া আৰু ইয়াৰ কাম হৈ গল চকুৰ ভিতৰলৈ অহা light rays বিলাক refract কৰা আৰু light rays বিলাকৰ maximum percentage refraction কোট হয় outer surface of the cornea হয় ঠিক আছে এটা নেক্সট পার্টটো আমি কি পঢ়িম চকুৰ বিষয়ে নেক্সট পাৰ্টটো আহিলে আমাৰ কি পিউপিল जितु pupil कोई आसिलु pupil आरो iris और आगत cornea थाके बोली कोई आसिलु सो pupil की होय न pupil र कथा आमी कम so what is pupil and its function so pupil is the small opening present in the middle of the iris its main function is to regulate and control the amount of light entering the eye अच्छा एटा pupil की होय pupil okay एटो pupil देखाम एटो okay एटो स्वा देखि जाने एटो cornea outer surface to cornea होल ठीक আছে एटो cornea ए cornea ब्रा जितो आमा कलर्ड पोर्शन चकुर जे आमा कोला रंगर बा कारबा बेलेग रंगर অলপ আমি দহা চকুয়া বুলি যে কও সো হে জিটো মনৰ কালাৰ্ড পোৰ্চন থাকে হে কালাৰ্ড পোৰ্চনটো আইৰিছ বুলি কয় ঠিক আছে এই জিটো কালাৰ্ড পোৰ্চন আছে এই দেখো আইৰিছ বুলি কয় ঠিক আছে এটো আইৰিছ মই কালাৰ কৰি দিছো ঠিক আছে এই আইৰিছৰ ভিতৰত এটা সৰু ফুটা আছে দেখিছানে এই মই ব্লু কালাৰ দি দেখাই দিছো এটো এই সৰু ফুটাটো আছে এই সৰু ফুটাটোৱে হৈ গল কি বুলি কয় তাক পিউপিল বুলি কয় ঠিক আছে এই রেড কালার আইরিস থাকে আইৰিসৰ আগত কৰ্ণিয়া থাকে আৰু আইৰিসৰ মিডল পোৰশনত এটা সৰু স্মল ওপেনিং থাকে আৰু সৰু ফুটা থাকে আৰু সেই ফুটাটোকে আমি পিউপিল বুলি কওঁ ঠিক আছে এটা পিউপিলৰ কাম কি পিউপিলৰ মাজেদি ফাৰ্স্ট কৰ্ণিয়াদি লাইট ৰিফ্ৰেক্ট হৈ চকুৰ ভিতৰত হুমালে তাৰ পিছত পিউপিলেদি লাইটবোৰ আহিব ঠিক আছে পিউপিলৰ মাজেৰে লাইটটো চকুৰ ভিতৰলৈ আহিব এটা পিউপিলৰ কাম হ'ল যে চকুৰ ভিতৰলৈ কিমান লাইট হি পঠাব हेतु कुने रेगुलेट करिबो पिउपिले रेगुलेट करे पिउपिले रेगुलेट आरो कंट्रोल करे जे इमानखिनि लाइट हे चकुले जाबो पारिबो तातके बेसी गले चकुर हार्म हो जाबो न सो जिमान परिमाणर लाइट चकुत आमाक लागे रेटिनात इमेज फर्म करिबोले बा क्लियर पिक्चर आमाक देखाबोले सो हिमानखिनि लाइट हे पिउपिले चकुर भितरलै जाबोलै दिबो ठीक আছে सो पिउपिलर काम होल कि चकुर भितरत जेखिनि लाइट एन्टर करे हेखिनि किमान अमाउन्टर लाइट चकुर भितर লৈ যাব हेखिनि कुने कंट्रोल करिवो आरो रेगुलेट करिवो पिउपिले रेगुलेट करिवो हेतु কথা আমি গম পালো আৰু এটা আমি পিউপিল কি হয় আমি গম পালো যে পিউপিল কি হয় পিউপিল হৈ গল এটা সৰু ফুটা আৰু এই ফুটাটো কোত থাকে আইৰিস কৰ্ণিয়াৰ পিছত যেটো আইৰিস থাকে চকুৰ যেটো কালাৰ্ড পোৰশন হে কালাৰ্ড পোৰশনৰ মাজত মিডলত এটা স্মল ওপেনিং থাকে যেটো ব্লু কালাৰ দি মই দেখাই দিছো সো হেতুকে আমি পিউপিল বুলি কম আৰু পিউপিলৰ কাম হল যে চকুৰ ভিতৰলে যিখিনি লাইট ৰেজ আহিব হে লাইট ৰেজ খিনি কিমান এমাউন্ট চকুৰ আৰু চকুৰ ভিতৰলে যাব হেতু কোনে ডিসাইড কৰিব বা কোনে ৰেগুলেট কৰে পিউপিলে ৰেগুলেট কৰে ঠিক আছে এটা পিউপিল কি আমি গম পালো ঠিক আছে एतिया नेक्स्ट आमी की करिम नेक्स्ट पिउपिल गम पालु नेक्स्ट आमी की जानिब लागिबो नेक्स्ट आमी जानिब लागिबो आइरिसर बिखय आइरिस नु की होय तो एतु सेम डायग्रामत মই आइरिस टु ऑलरेडी দেখাই দিছো ঠিক আছে সো আইরিস কি হয় व्हाट इज आइरिस एंड इट्स फंक्शन ओके सो आइरिस इज अ डार्क मस्कुलर डायफ्राम प्रेजेंट बिहाइंड द कॉर्निया that controls the size of the pupil depending upon the amount of light enters through it to ki kole so iris is a dark muscular diaphragm so diaphragm dark muscular diaphragm present behind the cornea okay that controls the size of the pupil depending upon the amount of light enters through it so iris ki hoy iris hol cornea pisote thoka eta muscular diaphragm বুলি কৈছে ঠিক আছে এই আইরিস যেটো আছে এটো এই কর্ণিয়াখন আছে এখন কর্ণিয়া ঠিক আছে কর্ণিয়া পিছতে ঠিক এটো পোরশন এই কালার্ড পোরশন চকুৰ যেটো কালাৰ্ড পোৰশন এটো আইৰিস বুলি কয় এই কালাৰ্ড পোৰশনটোক আইৰিস বুলি কয় ঠিক আছে এই আইৰিসৰ মাজতে যেটো ফুটা থাকে এটো পিউপিল বুলি কয় সো এটো আইরিস সো এই আইৰিসটোৱে কাম কি আইৰিস থাকে কালাৰ্ড পোৰশনটোক আমি আইৰিস বুলি কওঁ এই আইৰিসটোৰ কাম কি ই যেটো পিউপিলৰ সাইজ ए पिपिल जितु फुटाटु ए फुटाटु हि साइज टु जितु आमार होल थाके ओपनिंग थाके हे ओपनिंग टुर साइज टु कुने कंट्रोल करे आइरिसे कंट्रोल करे जदि आमाक बेसी पुहर जाब लगा होय बा बेसी कि होय कम पुहर जाब लगा ता इ साइज टु हरु करिवो बा बेसी पुहर जाब लगा हले साइज टु डांगर करिवो सो एखिनि गुटे साइज टु पिपिलर साइज टु कुने कंट्रोल बा रेगुलेट करे ए आइरिसे रेगुलेट करे ठीक आसे सो आइरिस आमार कॉर्निया ठीक पिसते थाके আৰু আইৰিসৰ মেইন কাম কি হল মানুহৰ চকুৰ কালাৰ যেটো পোৰশন হে কালাৰ পোৰশনটোক আইৰিস বুলি কয় আৰু আইৰিসৰ কাম কি আইৰিসে কি কৰে পিউপিলৰ যেটো সাইজ হয় হে সাইজটো control kore depending upon the amount of light. Jiman porimanor light ahe he light to sai pela hi pupil to size to control kore. Okay, dangor horu kore. So etu hoy gol amar iris. Eti ami ki ki pohilu cornea pohilu, pupil pohilu, iris pohilu. Thik ase. Next ami sao. Next ki next ahilu lens. Eye lens etu ataitke sokur ataitko dorkari ongo. Baki khiniu dorkari kintu lens hoy gol lens khone amar main. Sokur lens zikon. Ami lens buli kau no. Eye lens. So eye lens khon no kun khon hoy. ঠিক আছে এতিয়া চাও আই লেন্স এন্ড ইটস ফাংশন সো এই ডায়াগ্রাম তো তোমালকে দেখিছা মই লেন্সখন দেখাই দিছো এইখন জিখন লেন্স আছে এটো এই যেটো পোরশন আছে এটো এইখন লেন্স ঠিক আছে তো দা লেন্স ইন হিউম্যান আই ইজ এ বাইকনভেক্স ট্রান্সপারেন্ট ওয়ান মানুহৰ চকুত জিখন লেন্স থাকে হে লেন্সখন কেনেকুৱা হয় বাইকনভেক্স লেন্স হয় ওকে ইট ইজ লোকেটেড বিহাইন্ড দা আইরিস এন্ড পিউপিল প্ৰথম থাকিব কৰ্ণিয়া Cornea pisota thakibo amar iris, iris or middle portion of eta hole thakibo hetuk kom ami pupil. So he iris aru pupil par hoye amar ki thake lens khon thake ei jikhon lens ase he lens khon amar thake. Its main function is to refract the light enters the eye and produce a sharp real image at the of the object at the retina. So ei lens khonor pradhan kam tu ki so prothomote light to cornea par hoye ahile refract hoy tar pisot pupil edi humale pupil di humai pela lens pale lens or pisot ki hoy light to refract hoy ako light lens ki kore light to refract kore refract kori pela ei pis phale jikhon retina ase ei diagram tu moi dangor korile tomaloke dekhiba ei retina ei blue color portion ei retina ki kore ei light to goi pela iar refract hoy gene ke aru iate ki hoy eta jitu bostu pa pohor ahise he bostu ru eta real aru inverted image iar retina form hoy ठीक है से, the lens can also change its shape to adjust the focal length according to the distance of the object from the eye. So बोस्तु तो हमार सोकुर परा जिमान दूरोत बा जिमान उसरोत थके, माने हमार object distance जिमान होय हमार सोकुर परा. So depending on the object distance, हमार सोकुर lens कोने focal length to adjust करीबो परे. और हे मत तार निजोर shape to इ change करीबो परे. So हेखिनी कुने करे, हेखिनी आमी पोहिम जे ciliary muscle से करे, हेखिनी पिसोट आमी पोहिम. ठीक आसे? So ए real और inverted image retina form होय. तो lens और lens की होय हमार सोकुर थका lens कोन होल biconvex lens. और ए lens कोनर काम की, ए lens कोनर काम होल light rays refract kori pelai retina focus kora aru retina jitu object thake object to eta real aru inverted clear image form kora aru ei lens khon code thake sokur je sokur iris aru pupil or pasote ki thake behind iris aru pupil pisot ki thake amar sokur ei lens khon thake okay so hetu aru lens khone ki hoy object distance or depend kori lens khone nijor focal length change koribo pare jar karone tar nijor shape change hoy thik ase so ekhini ami janibo loga kotha amar sokur lens khonor bikhoye tar pisot ami ki pohim retina to etu amar eta sokur eta oti proyojoniyo part retina khon retina na thakile ami amar image form no hobo ঠিক আছে রেটিনা যদি না থাকে আমার চকুত ইমেজে ফর্ম নহব আমি বস্তুই দেখা না পাম ঠিক আছে এটা রেটিনা কি হয় রেটিনা দ্য রেটিনা ইজ এ লাইট সেনসিটিভ মেমব্রেন প্রেজেন্ট এট দ্য ব্যাক অফ ইনসাইড অফ হিউম্যান আই সো প্রথমতে কর্নিয়া তার পিছত আইরিস আহিলে মাজৰ ওপেনিং টু পিউপিল তাৰ পিছত আমাৰ চকুৰ লেন্স আহিলে এটা লেন্স পার হৈ এটা গ্যাপ আছে lens aru ekdom eye back to major eta gap ase so he gap to par hoy jitu ei red color portion dekhisa na figure tot ei red color jitu portion ase red ke dekhua ase so he red color portion tu amar ki hoy gol retina ei red color portion tu amar ki retina acha I sokur ekebare back side ot thake eyeball tu ekdom hekhot back side ot thake thik ase aru ekhon ki hoy light sensitive membrane hoy light sensitive membrane light sensitive membrane বুলি ইয়াক কেলে কয় কাৰণ ই লাইট পালে হে ইয়াত কি হয় কিছুমান কি থাকে কিছুমান সেলস থাকে এই ৰেটিনাখনত কিছুমান লাইট সেনসিটিভ সেলস থাকে ৰেটিনাখন কিহেৰে গঠিত লাইট সেনসিটিভ সেলৰ দ্বাৰা গঠিত আৰু হে লাইট সেনসিটিভ সেলস দুই প্ৰকাৰৰ লাইট সেনসিটিভ cells take. Two types of light sensitive cells are present in our retina, and tehator naam tu ki ki eta ki boli koy cones and rods. He cells kitar naam ki eta moi likhi disu swa, eta likhi disu, eta likha ase. So he cells kitar naam ki etu likha ase. He cells kitar naam hobo cones and rods. ঠিক আছে, এই কিটা হৈ গল ফটো সেনসিটিভ সেলস, আৰু এই সেলস বুৰে দিয়ে ৰেটিনাখন আমাৰ গঠন হৈছে। তেতিয়া কি হ'ব, যেতিয়া তোমাৰ কি হ'ব, লাইট খিনি লেন্সৰ পৰা ৰিফ্ৰেক্ট হৈ আহি এই ৰেটিনাত পৰিবহি। ঠিক আছে, তেতিয়া কি হয়, এই সেলস বিলাক অ্যাক্টিভ হৈ যায়। যিবিলাক ৰডস এণ্ড কোনস সেলস আছে ৰেটিনাত, সেই সেলস বিলাক অ্যাক্টিভ হৈ যায়, আৰু অ্যাক্টিভ হৈ কি কৰে, হেতি যেটো আমাৰ লাইট আহিছিলে সেই লাইটটো কিহলে কনভাৰ্ট কৰি দিয়ে, কিছুমান ইলেক্ট্ৰিকেল সিগনেললে কনভাৰ্ট কৰি দিয়ে। ঠিক আছে, সেই ইলেক্ট্ৰিকেল সিগনেল খিনি আকৌ কোনে লৈ যায়, ৰেটিনাৰ পৰা হেখিনি কোনে গ্ৰহণ কৰে, অপটিক নাৰ্ভে লৈ যায়। এই যেটো এখিনি যিখিনি পোৰশন আছে এখিনি অপটিক নাৰ্ভ এৰহত কানেক্ট হৈ থাকে ৰেটিনাৰ লগত। যেটো আমাৰ অপটিক ডিস্ক বুলি এটা পোরশন আছে, যেটো ব্লাইন্ড স্পট বুলি এটা স্পট আছে। ঠিক আছে, সেই স্পটটোৰ পৰা আমাৰ কি হয়, অপটিক নাৰ্ভ কানেক্ট হৈ ৰেটিনাৰ লগত। সেই অপটিক নাৰ্ভে সেই ইলেক্ট্ৰিকেল সিগনেল খিনি কি কৰে, ব্ৰেইনলৈ লৈ যায়, মানুহৰ ব্ৰেইনলৈ লৈ যায়। এটা ব্ৰেইনত কি হয়, হেখিনি প্ৰসেস হয়, কাৰণ ৰেটিনাত যেটো ইমেজ ফৰ্ম হয়, ৰেটিনাত অবজেক্টৰ যেটো ইমেজ ফৰ্ম হয় হেতু কি হয়, ৰিয়েল ইমেজ হয়, আৰু ইমেজটো ইনভাৰ্টেড হয়। ঠিক আছে, এটা হেই ইনভাৰ্টেড ইমেজৰ যিখিনি ইলেক্ট্ৰিকেল সিগনেল অলৰেডি আমাৰ ৰডস এণ্ড কোনছে ইলেক্ট্ৰিকেল সিগনেললে কনভাৰ্ট কৰি দিলে, হেখিনি অপটিক নাৰ্ভে লৈ পেলাই কলৈ লৈ যায়, মানুহৰ ব্ৰেইনলৈ লৈ যায়। সো ব্ৰেইনত লৈ যোৱাৰ পিছত কি হয়, ব্ৰেইনে হেখিনি প্ৰসেস কৰে। ব্ৰেইনত এটো প্ৰসেস হয়, যেনেকৈ সিপিইউ মানুহৰ সিপিইউ কি ব্ৰেইন, সো সিপিইউ হেখিনি মানুহৰ ব্ৰেইনত হেখিনি প্ৰসেস হৈ পেলাই কি কৰে, ব্ৰেইনে হে উল্টা ইমেজটোৰ সিধা ইমেজ বনাই দিয়ে। সিধা ইমেজ বনাই পেলাই আমাৰ চকুৱেদি কি কৰে, আমি ৰিয়েল বস্তুটো যেনেকৈ আছিল আমি তেনেকৈ দেখা পাওঁ। ঠিক আছে, সো এইখিনি হল ৰেটিনাৰ কাম। সো ৰেটিনাৰ কামখিনি কি কি, যে ইটস মেইন ফাংশন ইজ টু ৰিসিভ দ্য লাইট সিগনেলস দ্যাট ৰিফ্ৰেক্টেড থ্ৰু লেন্স। মই কলোৱে অলৰেডি, দ্য ফটো সেনসিটিভ সেলস প্ৰেজেণ্ট ইন ৰেটিনা কনভাৰ্ট দিজ লাইট সিগনেলস ইনটু ইলেক্ট্ৰিকেল সিগনেলস এণ্ড সেণ্ড দেম টু দ্য ব্ৰেইন ফৰ ভিজুৱেল ৰিকগনিশ্যন। দ্য ব্ৰেইন interprets these signals and finally process the information so that we perceive objects as they are. So gutei kotha khini mo koi dilu, ako ebar koi disu je ki hoy, amar retina amar sokur eta oti proyojoniyo ongo. Retina khon kot thake, sokur amar jitu eyeball thake, eyeballor ekebare back side ot thake। thik ase, eyeballor ekebare back side ot amar retina khon thake। তো এই ইমেজটো এবাৰ ডাঙৰ কৰি দিছো, এটা বুজিবলৈ আৰু ভাল হ'ব। ঠিক আছে, ৰেটিনাখন এই ৰেড কালাৰ যেটো পোৰশন আছে এটো ৰেটিনা বুলি কওঁ। ৰেটিনাখন কোড থাকে, আইবলৰ একেবাৰে বেক সাইডত থাকে। ৰেটিনাখন কিহৰ দ্বাৰা গঠিত, ৰেটিনাখন লাইট সেনসিটিভ স্ক্ৰিন বুলি আমি ক'ব পাৰো। কেলে ইয়াক লাইট সেনসিটিভ স্ক্ৰিন বুলি কয়, কাৰণ ই লাইট সেনসিটিভ সেলৰ দ্বাৰা গঠিত। আৰু লাইট সেনসিটিভ সেলস ইয়াত কেই প্ৰকাৰৰ থাকে, ইয়াত দুই প্ৰকাৰৰ লাইট সেনসিটিভ সেলস থাকে। সেই সেলস কিটাৰ নাম কি কি, সেলস কিটাৰ নাম হৈ গল ৰডস এণ্ড কোনস। আৰু এই সেলস বিলাক কি কি কৰে, সো যেতিয়া আমাৰ লেন্সৰ পৰা লাইট ৰিফ্ৰেক্ট হৈ পেলাই ৰেটিনাত পৰেহি, ৰেটিনাত কি হয়, সেই সেল বিলাক অ্যাক্টিভ হৈ যায়। লাইট পোৱাৰ লগে লগে সেই সেলস বিলাক অ্যাক্টিভ হৈ যায়। যিবিলাক ৰডস এণ্ড কোন সেলস থাকে সেইবিলাক লাইট পোৱাৰ লগে লগে সেনসিটিভ হৈ যায়, সেইকাৰণে ইহঁতক লাইট সেনসিটিভ সেলস বুলি কোৱা হয়। আৰু সেই লাইট সেনসিটিভ সেলস বিলাকে কি কৰে, সেই লাইটটো কিহলে কনভাৰ্ট কৰি দিয়ে, ইলেক্ট্ৰিকেল সিগনেললে কনভাৰ্ট কৰি দিয়ে। সেই ইলেক্ট্ৰিকেল সিগনেল খিনি আমাৰ ৰেটিনাৰ লগত যেটো অপটিক নাৰ্ভ লাগি থাকে, সেই অপটিক নাৰ্ভে কি কৰে, সেই সিগনেল খিনি কলৈ লৈ যায়, ব্ৰেইনলৈ লৈ যায়। যিহেতু আমাৰ ৰেটিনাত অবজেক্টৰ যেটো ইমেজ ফৰ্ম হয় হেতু কি হয়, ৰিয়েল ইমেজ আৰু ইনভাৰ্টেড ইমেজ হয়। অপটিক নাৰ্ভে হেখিনি লৈ গৈ ব্ৰেইনত লৈ যায়, আৰু ব্ৰেইনে হেখিনি প্ৰসেস কৰি পেলাই অবজেক্টৰ সিধা ইমেজ প্ৰডিউস কৰে, আৰু যেটো আমি চকুৰে দেখা পাওঁ। ঠিক আছে, সো ৰেটিনাই এইখিনিয়ে কাম কৰে। ঠিক আছে, সো এইখিনি গোটেই প্ৰসেসটো মই তোমালোকক বুজাই দিলো। ঠিক আছে, এতিয়া নেক্সট আমি কি পঢ়িব লাগিব, ৰেটিনাৰ কথা আমি পঢ়িলো, তাৰ পিছত আমি কি পঢ়িব লাগিব, যে অপটিক নাৰ্ভ এণ্ড ইটছ ফাংচন। সো অপটিক নাৰ্ভৰ ফাংচনো মই অলৰেডি তোমালোকক কৈয়ে দিলো। সো অপটিক নাৰ্ভে কি কৰে, ৰেটিনাৰ লগত অপটিক নাৰ্ভ লাগি থাকে। দেখিবা এইটো মই দেখাবলৈ যত্ন কৰিছো, যেটো পিকচাৰ আছে দেখিছা, এইটো আমাৰ অপটিক ডিস্ক ব্লাইন্ড স্পট, এটো দেখিছা না, এটো ব্লাইন্ড স্পট, তাৰ লগত এইপাত লাগি আছে, এইপাতে হৈ গল আমাৰ অপটিক নাৰ্ভ। ঠিক আছে, এই অপটিক নাৰ্ভত লাগি আমাৰ এটো ইয়াত যেটো গোল্ডেন কালাৰ দেখাছে, নেক্সট ফিগাৰটো যেটো গোল্ডেন কালাৰ দেখিছা, এইপাতে হৈ গল আমাৰ অপটিক নাৰ্ভ। এই অপটিক নাৰ্ভত আমাৰ ৰেটিনাৰ লগত লাগি থাকে রেটিনাত যেতিয়া সেলস বিলাক লাইট রে পোয়া লাগে লাগে অ্যাক্টিভ হই যায় রডস এন্ড কোনস আর যেতিয়া তেহেতি হে লাইট সিগন্যাল টু ইলেকট্রিক্যাল সিগন্যাল লে কনভার্ট কৰে সো অপটিক নাৰ্ভে লগালক কি কৰিব হে ইলেকট্ৰিক্যাল সিগন্যাল টু লৈ পেলাই লগালক আমাৰ সিপিইউ মানে ব্রেইনলে লৈ যাব তো অপটিক নার্ভ ইজ লোকেটেড এট দা ব্যাক অফ দা আই সো এটো ব্যাক অফ দা আই আমাৰ আইবল টু একদম ব্যাকত লাগি থাকে দেখিছা এটো ইয়াটো এটো গোল্ডেন কালার যেটো আছে এটোই হৈ গল আমাৰ অপটিক নার্ভ সো ইট ইজ অলসো নোন সেকেন্ড cranial nerve or cranial nerve 2 ए optic nerve पाटक की बुली जाना जाय second cranial nerve बुलियो जाना जाय बा cranial nerve 2 बुलियो या कामी जानो it is consist of nerve cells so in nerve cells द्वारा गठित it carries the visual information from retina to the brain in the form of electrical signal মই যেটো কৈছিলো যে হে ইলেকট্রিক্যাল সিগন্যাল খিনি কনভার্ট কৰি দিয়া পিছত optic nerve হেখিনি লৈ আমাৰ brain লৈ লৈ যায় the image from our retina is inverted image optic nerve carry this information to the brain so that brain turns it to its real position and give us the result so jitu ma already tomalok explain korilu je optic nerve electrical signal khini manuhor brain loi loi jay aru brain e hekini process kori pelai retina jitu amar inverted image form hoisile object tu so hetuk sidha ke process kori pelai amak bostu tu as it is ami jenekwa bostu tu hoy tenekwa amak dekha ke image tu pathai diye so ekhini ho gol optic nerve or kam ঠিক আছে নেক্সট আমি কি জানিব লাগিব কি অ্যাকোমোডেশন পাওয়ার অফ লেন্স অফ আই লেন্সৰ আমাৰ চকুত যিখন লেন্স থাকে সেই লেন্সখনৰ অ্যাকোমোডেশন পাওয়াৰ কি হয় ঠিক আছে আমাৰ চকুত যিখন লেন্স আছে সেই লেন্সখনৰ অ্যাকোমোডেশন পাওয়ার নো কি হয় হেতু আমি জানিব লাগিব সো অ্যাকোমোডেশন পাওয়ার কি হয় দা এবিলিটি অফ আওয়ার আই লেন্স ইজ টু adjust the focal length according to the object distance is known as accommodation so accommodation ki hoy accommodation power of our eye lens mane ki hoy object eta bostu eta amar sokur pora jiman durot thake ba jiman usorot thake hei distance to upor depend kori amar lens khone ki kore nijor focal length to adjust koribo pare jate hei object to clear image amar retina form hoy aru amar sokur jikhon lens ei lens konor ei bikhesh jitu property ei property tuke ami ki buli ko accommodation power of the lens buli ko thik ase ciliary muscles play a vital role in this case so moi agote koisilu je sokur lens ke khonor kakhot ciliary muscles kisuman thake hebilakok ami ki buli ko ciliary muscles buli ko thik ase jitu etu diagram ot dekhwa hoise ei khini ciliary muscles ठीक है ciliary muscles थके तो when we see distant objects our ciliary muscles are relaxed and eye lens becomes thin hence focal length increases and we can see the clear image of the object so जेतिया आमी दूरर वस्तु साउ ठीक है जेतिया आमी आमार चकुरे मानुहर चकुरे दूरर वस्तु एटा साइ तेतिया की होय जाय ciliary muscles बिलाक रिलैक्स्ड होय थाके सो यात आमार दुटा पोजीशन देखाइसो देखिसाने एटात ciliary muscles बिलाक कॉन्ट्रैक्ट होय আছে एटात की होय আছে रिलैक्स्ड होय আছে ठीक আছে सो जेतिया आमी दूरर वस्तु साउ दूरर वस्तु साले की होय ciliary muscles बिलाक रिलैक्स्ड होय थाके सो रिलैक्स्ड होय থাকিলে কি होय যায় आमार की होय आमार लेंसखन की होय थिन होय जाय थिन होय जोआ माने की होय लेंसखन थिन होय जाय थिन होय गले की होय लेंसखनर फोकल लेंथ इनक्रीज होय ठीक আছে थिन होय जाय थिन होय गले की होय आमार लेंसखनर फोकल लेंथ इनक्रीज होय जाय एफ इनक्रीज होय जाय ओके एफ इनक्रीज होय जाय ठीक আছে एफ इनक्रीज होय जाय तो हे कारणे आमी की होय फोकल लेंथ दुटा इनक्रीज होय जोआ कारणे आमा की होय आमी हेई दूरर वस्तुटुर क्लियर इमेज কি হয় আর রেটিনাত ফর্ম হয় আর হে কারণে আমি বস্তুটো ক্লিয়ারলি দেখা পাও কিন্তু যেতিয়া আমি উসৰৰ বস্তু চাও when we see nearer objects ciliary muscles contracts and our lens become thick so যেতিয়া আমি উসৰৰ বস্তু চাও উসৰৰ বস্তু চালে কি হয় ciliary muscles বিলাক কন্ট্ৰাক্ট হলে আমাৰ লেন্সখন কি হয় ঠিক হৈ যায় ঠিক আছে ঠিক হৈ যোৱাৰ কাৰণে কি হয় आमार जिखन जिटू लेंस टाके आई लेंस हे आई लेंस खनर फोकल लेंथ टू डिक्रीज होय आरो फोकल लेंथ टू डिक्रीज होवार कारणे की होय आमार की होय रेटिनात क्लियर इमेज फॉर्म होय सो एटा कथा आमी मन राखिबो लागिबो जे जिटू अकोमोडेशन पावर सो अकोमोडेशन पावर की होय अकोमोडेशन पावर accommodation power of the lens ki hoy je amar sokut jikhon lens ase he lens khone ki hoy bostu to bostu eta object eta distance or upor depend kori nijor focal length adjust koribo pare aru amar sokur lens or ei jitu bishesh property jitu special property etuke ami ki buli ko accommodation power of the lens buli ko तो इटा की होय ए जितु आमार लेंस कोने फोकल लेंथ एडजस्ट करे सो हे एडजस्ट करा काम टुट कुने सहाय करे सिलियरी मसल्स बुली किछुमान मसल्स थाके आमार लेंस खनर काखत जोट जोट लेंस खन लागि थाके जितु पिक्चरत म तुमालक देखाइसु सो हे सिलियरी मसल्स बिलाके सहाय करे तो सिलियरी मसल्स बिलाके केनेके सहाय करे सो जेतिया आमी दूरर वस्तु एटा साउ ए सिलियरी मसल्स बिलाक की होय जाय रिलैक्स पोजिशनत थाके आउ जेटा रिलैक्स पोजिशनत थाके तेटा की होय आमार लेंस खन थिन होय जाय जितु सेकेंड पोजिशन ठीक আছে যেটো সেকেন্ড পজিশন হেডত কি হৈ যায় থিন হৈ যায় আৰু থিন হৈ গলে কি হয় আমি কি হয় আমাৰ ফোকাল লেন্থ যেটো হয় হেটো ইনক্ৰিজ হৈ যায় আৰু ফোকাল লেন্থ ইনক্ৰিজ হৈ যোৱাৰ কাৰণে আমাৰ ৰেটিনাত ক্লিয়াৰ ইমেজ ফৰ্ম হয় ঠিক আছে সো এটো আমি জানিলো ঠিক তেনেদৰে আমি যেতিয়া ওচৰৰ বস্তু চাও ওচৰৰ বস্তু চালে কি হয় সিলিয়াৰি মাসলস বিলাক কন্ট্ৰাক্ট হয় যেটো উপৰৰ ফিগাৰটো দেখুৱা হৈছে সো কন্ট্ৰাক্ট হৈ গলে কি হয় আমাৰ যেটো আই লেন্স থাকে আই লেন্স কোন ঠিক হৈ যায় আৰু ঠিক হৈ গলে আমাৰ কি হয় আমাৰ ফোকাল লেন্থ ডিক্ৰিজ হয় আৰু ফোকাল লেন্থ ডিক্ৰিজ হোৱাৰ কাৰণে কি হয় ৰেটিনাত ফোকাল লেন্থটো কম লাগিব ওচৰ বস্তু চাবলৈ ফোকাল লেন্থ কম লাগে হেকাৰণে আমাৰ ফোকাল লেন্থ ডিক্ৰিজ কৰি দিয়ে লেন্সখনে সো একাৰণে ৰেটিনাত ক্লিয়াৰ ইমেজ ফৰ্ম হয় সো এইভাগে আমাৰ লেন্সখনে কি কৰে object distance upor depend kori nijor focal length to adjust koribo pare aru lens or ei property to ami ki buli ko accommodation power buli ko thik ase so etu asile accommodation power of our eye lens thik ase aha kon tumaloke bujila thik ase the next ahile ki next ahile near point and far point of human eye near point aru far point human eye কি হয় সো এটো আমি কি জানো যে অলদো সিলিয়ারি মাসলস ক্যান চেঞ্জ দা সাইজ অফ দা লেন্স বাই কন্ট্রাকশন এন্ড রিল্যাক্সেশন বাট আপ টু এ সার্টেন লিমিট অনলি বিয়ন্ড দ্যাট লিমিট সিলিয়ারি মাসলস ক্যানট রিল্যাক্স অর কন্ট্রাক্ট আচ্ছা আগৰ আমি পঢ়ি আইছো যে আমাৰ লেন্সৰ একমোডেশন পাৱাৰ আছে সো সিলিয়াৰি মাসলছে একমোডেশন পাৱাৰ একম মানে ফোকাল লেন্থ এডজাস্ট কৰাত সহায় কৰে সো যেতিয়া আমি দূৰৰ বস্তু চাও লেন্স থিন হৈ যায় ফোকাল লেন্থ ইনক্ৰিজ হয় আৰু যেতিয়া ওচৰৰ বস্তু চাও কি হয় লেন্সখন ঠিক হৈ যায় সিলিয়াৰি মাসলস কন্ট্ৰাক্ট হয় সো ফোকাল লেন্থ আমাৰ ডিক্ৰিজ হৈ যায় তো কিন্তু এই সিলিয়াৰি মাসলছে আমাৰ লেন্সৰ ফোকাল লেন্থ ইনক্ৰিজ বা ডিক্ৰিজ কৰিব পাৰে by contraction and relaxation kintu eta certain limit leke he pare jodi bostu tatke beshi durot gosi jay ba beshi usorot ahi jay amar tatke aru hei lens kone ki koribo nuare focal length adjust koribo nuare eta certain limit eta certain distance leke he amar eye lens kone focal length to adjust koribo pare ta beyond that limit amar eye lens kone aru focal length কি কৰিব নোৱাৰে এডজাস্ট কৰিব নোৱাৰে জেনেকে এইটো ফিগাৰটো দেখুৱা হৈছে সো নিয়াৰ পইণ্ট কি কয় দা মিনিমাম ডিসটেন্স এট হুইচ হিউম্যান আই ক্যান সি অ্যান অবজেক্ট ডিস্টিংক্টলি উইদাউট ফিলিং এনি স্ট্রেচ অন আই ইজ কল্ড দা লিস্ট ডিসটেন্স অফ ডিস্টিংক্ট ভিজন অর নিয়াৰ পইণ্ট অফ দা আই সো নিয়াৰ পইণ্ট কি হয় দা মিনিমাম ডিসটেন্স এট হুইচ এ হিউম্যান আই ক্যান সি অ্যান অবজেক্ট clearly ঠিক আছে এটা মিনিমাম ডিসটেন্স যেটো ডিসটেন্সত মানুহে এটা বস্তু ক্লিয়ারলি চকুৱে দেখা পায় হেই মিনিমাম ডিসটেন্সটুকে কি বুলি কয় মানুহৰ চকুৰ নিয়াৰ পইণ্ট বুলি কয় আৰু মানুহৰ চকুৰ নিয়াৰ পইণ্ট কিমান 25 সেন্টিমিটাৰ মানুহৰ চকুৰ নিয়াৰ পইণ্ট কিমান 25 সেন্টিমিটাৰ সো নিয়াৰ পইণ্টটো কিমান 25 সেন্টিমিটাৰ ঠিক আছে तो ए 25 सेंटीमीटर जटके जदि उसरले आमी वस्तुটো आनी दिउ आमा सकुर तो आमी हे सकु वस्तुটো आमा सकुरे क्लियरली देखा ना पाए सो तुमालके ट्राई करि सावा पारा जदि तुमालके एकदम सकुर उसर एखन किबा जि कोनो वस्तु तुमालके एकदम सकुर उसर जथा बस तुमालको किताबखन जदि एकदम सकुर उसर राखा तुमालके किन्तु हेतु पढिब नवारा कि लिखा आसे सो मिनिमम डिस्टेंस एटा राखिले हे तुमालको पढिब पारिबा क्लियरली आखरबो देखा पाबा सो हे मिनिमम डिस्टेंस टुके आमार सकुर नियर पॉइंट बुली कय beyond there tatke jodi ami usorle loi ahu he near point tatke jodi ami kibara bostu sokur usorle loi ahu amar sokurere ami hekini bhalkoi pohibo nuarim kile pohibo nuarim karon he bostu tur clear image amar retina form nohoy কারণ হেই বস্তুটোৰ কাৰণে ফোকেল লেংথটো আমাৰ আৰু ওচৰ হ'ব লাগিব সো ফোকেল লেংথ আৰু তাতকে আমাৰ আই লেন্সে আৰু ওচৰ কৰিব নোৱাৰে আৰু 25 সেমি ডিসটেন্স যিমানলৈকে আমাৰ আই লেন্সখনে ফোকেল লেংথটো এডজাস্ট কৰিব পাৰে যাতে ৰেটিনাত ক্লিয়াৰ ইমেজ ফৰ্ম হয় সো হে 25 সেমিটোৱে হৈ গ'ল আমাৰ নিয়াৰ পইণ্ট মানে তাতকে ওচৰত আহিলে আৰু আমি বস্তুৰ ক্লিয়াৰ ইমেজ আমাৰ ৰেটিনাত ফৰ্ম নহয় সো হেটোৱে হৈ গ'ল যে দা মিনিমাম ডিসটেন্স এট হুইচ এ হিউম্যান আই ক্যান সি এন অবজেক্ট ক্লিয়ারলি So he distance to kami ki buli ko near point of eye buli ko situ amar manuhor sokur karone 25 centimeter. Far point ki hoy the farthest point at which human eye can see an object distinctly without any stretch on it is called far point. To attack ke duror point to sokur pora attack ke duror point to jor leke manuhe kuno sokur stretch feel nakora ke he bostu tu clearly dekhibo pare. So hey distance to koi far point so jiman aratke duror point to jiman duror leke ejon manuhe nijor sokure ki hoy he bostu tu clear image tu dekhibo pare so hey to ki koi far point buli koi aru normal eye karone far point to infinity buli koa hoise thik ase mane normal manuhor karone etu normal manuhor kesot ami koisu ha normal manu ejonor jar sokur kuno bemar nai ba sokur kuno একো হোৱা নাই সকলো ঠিকই আছে নৰমাল হৈ আছে সো তেনেকুৱা জন মানুহৰ কাৰণে নিয়াৰ পইণ্টটো কিমান হয় 25 সেমি হয় আৰু ফাৰ পইণ্টটো কিমান হয় ইনফিনিটি হয় যদি তোমাক সুধে যে এজন এটা নরমাল আইৰ ভিজনৰ ৰেঞ্জটো কিমান সো 25 সেমি পৰা কিমান নরমাল ভিজন ইনফিনিটি Infinity or 25 centimeter to infinity. So manuhor normal eye vision kiman thake 25 centimeter para infinity leke thake. Thik ase. So to thik ase. Ekhini asile near point or far point of human eye. Okay. Next amar ki ahile. Next amar cataract. Manhor boyo hole sokur kisuman bemar arambho hoy so ami hokole khuni thako manok kisumane koy je mor cataract hoise so e cataract nu ki hoy so manhor boyok jimane bahi jay due to aging the protein in the eye lens breaks and the eye lens becomes milky and cloudy it causes blurry vision this is called cataract to ki hoy manhor jimane boyok bahi goi thake तो हे जेतिया मानुवा बेसी बयख हो गई थाके तो जेटा की होय सकुर जिखन लेंस थाके लेंसत थका जिबिलाक प्रोटीन हे प्रोटीन बिलाक भांगी जाय ब्रेक्स डाउन होय जाय सो तेतिया की होय सकुर लेंसत एटा सामोनी परि जाय सकुर लेंस कनत की होय मिल्की आरो एनका ब्लडी एटा क्लाउडी टाइप एटा मिल्की क्लाउडी टाइप एटा वस्तुर सृष्टि होय एखन सामोनी सृष्टि होय एखन কি হয় কভার টাইপ এখন সৃষ্টি হয় প্রোটিন বিলাক ভাঙি যোৱাৰ কাৰণে সো এটুকে আমি কি বুলি কও ক্যাটাৰাক্ট বুলি কও ঠিক আছে So, সাধাৰণতে বহুত মানুহৰ বয়সলে এই মানে চকুৰ এই ডিফেক্টটো দেখিবলৈ পোৱা যায় ক্যাটাৰাক্ট তো এটো সাৰ্জাৰি কৰিলে ঠিক হৈ যায় ঠিক আছে বা যিবিলাক মানুহৰ এটো বয়সলে আমি কওঁ যে কিছুমান আমাৰ ককা আইতা হওক বা আমাৰ বয়সস্থ কিছুমান মানুহ আমাৰ ওচৰৰ পাজৰৰ তো তেওঁলোকৰ কি হোৱা যায় ক্যাটাৰাক্ট হোৱা দেখা যায় কাৰণ কেলে এটো বয়স হৈ যোৱাৰ লগে লগে আমাৰ কি হয় চকুৰ যিখন লেন্স থাকে এটো আমাৰ নৰমাল আই দেখাইছো আৰু এটো ক্যাটাৰাক্ট আই ঠিক আছে সো ক্যাটাৰাক্ট আই কি হয় চকুৰ এটা ব্লাৰি ভিজন তেওঁলোকে চকুব ভালকে নেদেখা হৈ যায় চকুত এখন সামনি পৰা টাইপ হৈ যায় হে সামনিখন কেলে পৰে মানে বয়স হৈ যোৱাৰ লগে লগে মানুহৰ লেন্সত থকা প্ৰোটিন বিলাক ব্ৰেক হৈ যায় আৰু এই প্ৰোটিন বিলাক ব্ৰেক হৈ পেলাই কি কৰে এটা মিল্কি ক্লাউডি এটা লেয়াৰৰ কি হয় চকুত লেন্সত সৃষ্টি হয় আৰু যাৰ কাৰণে মানুহে যিকোনো বস্তু ব্লাৰ দেখে বা ভালকে ধোঁৱা দেখে ভালকে দেখি নাপায় সো এটুকে আমি ক্যাটাৰাক্ট বুলি কওঁ আৰু এটো মানুহৰ বয়সৰ কাৰণে হয় ক্যাটাৰাক্ট ঠিক আছে সো ইয়াতে মই ফিগাৰত দেখাইছো যে এটা ক্যাটাৰাক্ট আই কেনেকুৱা আৰু এটা নৰমাল আই কেনেকুৱা নৰমাল আইটো ধুনিয়াকৈ লাইট ৰিফ্ৰেক্ট হৈ ফলাই ৰেটিনাত ইমেজ ফৰ্ম হৈছে কিন্তু ক্যাটাৰাক্ট যেটো আইট হৈছে সো হে লেয়াৰটোৰ কাৰণে কি হয় লাইট যাব নোৱাৰা হয় চকুৰ ভিতৰত ইমেজটো লাইট যাব নোৱাৰিলে কি হ'ব যেটো পৰিমাণত যাব লাগে হেটো পৰিমাণত যাব পৰা নাই তো হে কাৰণে ৰেটিনাত ইমেজ ফৰ্ম হ'ব পৰা নাই ক্লিয়াৰ ইমেজ সো হে কাৰণে মানুহে কি হয় ব্লাৰ দেখে মানুহে ভালকৈ দেখা নাপায় সো এটোকে আমি ক্যাটারাক্ট বুলি কওঁ ঠিক আছে তো এটো আমি বুঝিলো ক্যাটারাক্ট কি হয় ঠিক আছে নেক্সট মই কিছুমান এডিশনাল ইনফো তোমালোকৰ হবইৰা কাৰণে ইয়াতে দি দিছো সো দুইটি এৰক তোমালোকৰ কিতাপটো আছে তো তোমালোকৰ যিখিনি কিতাপত অলপ এক্সট্ৰা কৈ দিয়া থাকে এনসিআৰটি বুকত দিয়া আছে সো মানুহৰ দুটা চকু যে থাকে এটা চকুত নাথাকে কিয় বা এটা চকুত থকা হলে কি হ'লতেন সো মানুহৰ যেৰা দুটা চকু দিছে Bhogavane. So Atasoku Diahole ki Holten. So Atasoku Diahole on no Kun Holten, Atasoku Diahole Amazi to field of vision. Zimanami Atasokura Kiman degree the Kapam, Echo Ponsas degree Ami the Kapam. Zihatoka Amar Duta Soku Diase, so Hekane Ami 180 degree Amar field of view. So Duta Sokura Ami 180 degree the Kapam into Amazodi Atasoku Takileho, Mana Manuho Kotagosu, so 150 degree he the Hileheten. So amar duta soku diar eta hobida hoise je ami amar field of vision to amar wide hoy goise so jodi eta soku ami 150 dekhichilo dutare ami 180 degree amar field of vision hoise so etoi amar hekane duta soku thakile etoi hobida hoy je wide field of vision so eto eta thik ase so kele amar duta soku ase why we have two eyes instead of one so with one eye the horizontal field of vision is 150 degree and with two eyes it is 180 degree so we have wider field of vision so duta soku thokar karone amar ami field of vision to amar beshi dangor hoy goise thik ase so eto eta tumalokor additional info to kitapotu ase tumaloke poribo pariba thik ase so ekhini asile aji amar discussion to ami ebar eta first recap korilao ki ki pohilu thik ase ekhon moi notun page ot ki ki pohilu ami so cornea pohilu first আমি পহিলো eyeball মানুহৰ চকুটো কেনেকুৱা স্ট্ৰাকচাৰ অফ হিউম্যান আই সো মানুহৰ স্ট্ৰাকচাৰ কেনেকুৱা চকুটো spherical হয় দেখি দিছো পয়েন্ট বিলাক spherical হয় আৰু ডায়ামিটাৰ কিমান अराउंड 2.3 cm বা 23 mm এটো কি হয় মানুহৰ চকুৰ eyeballৰ ডায়ামিটাৰ ঠিক আছে তাৰ পিছত আমি কি পহিলো ডিফাৰেন্ট পাৰ্টছৰ বিষয়ে পহিলো হে পাৰ্টছ বিলাকৰ ফাংচন কি পহিলো সো ফাৰ্স্ট আমি পহিছিলো কৰ্নিয়া ओके कॉर्निया পঢ়িছিলু সো কৰ্নিয়া কোড থাকে আউটাৰ আউটাৰ এক্সটাৰনাল স্ট্ৰাকচাৰাল এলিমেন্ট অফ হিউম্যান আই সো কৰ্নিয়াৰ মেইন কাম কি কৰ্নিয়াৰ মেইন কাম হৈ গল সো চকুৰ ভিতৰলে যেটো পোহৰ আহে হে পোহৰটো কাৰ মাজে দি আহে কৰ্নিয়াৰ মাজে দি আহে ঠিক আছে আৰু কৰ্নে ফাৰ্স্ট কৰ্নিয়াৰ মাজে দি আহে আৰু কৰ্নিয়াৰ মেইন ফাংচন হৈ গল যেটো লাইট কৰ্নিয়াত পৰে হে লাইটটো হি ৰিফ্ৰেক্ট কৰে ঠিক আছে আৰু হাইয়েস্ট পাৰ্সেন্টেজ অফ লাইটৰ ৰিফ্ৰেকচন কোড হয় মানুহৰ কৰ্নিয়াত হয় ঠিক আছে তো কৰ্নিয়াৰ পিছতে আমি কি পঢ়িলো পিউপিল সো পিউপিল কি হয় পিউপিল হৈ গল যেটো আমাৰ মানুহৰ কালাৰ্ড পোৰশন থাকে হে কালাৰ্ড পোৰশনটো কি বুলি কয় আইৰিস বুলি কয় সো আইৰিসৰ মিডল পোৰশনত এটা সৰু স্মল ওপেনিং থাকে হে ওপেনিংটো কি বুলি কয় পিউপিল বুলি কয় আৰু পিউপিলৰ মেইন কাম কি যে চকুৰ ভিতৰলৈ কৰ্নিয়া পাৰ হৈ যিখিনি লাইট আহে হেখিনি কিমানখিনি লাইট চকুৰ আৰু ভিতৰলৈ পঠাব মানে লেন্সলে পঠাব হেটো কোনে ডিসাইড কৰে পিউপিলে ডিসাইড কৰে যে কিমান লাইট হি চকুৰ ভিতৰলৈ পঠাব হেটো কোনে ৰেগুলেট আৰু কন্ট্ৰোল কৰে সো পিউপিলে ৰেগুলেট কৰে ওকে তাৰ পিছত আমি কি পঢ়িলো পিউপিলৰ পিছত পঢ়িলো আমি আইৰিস সো আইৰিস কি হয় মানুহৰ কালাৰ্ড পোৰশন চকুৰ যেটো কালাৰ্ড পোৰশন থাকে হেটো আইৰিস বুলি কয় সো আইৰিস কোড থাকে কৰ্নিয়াৰ ঠিক পিছতে আইৰিস থাকে ঠিক আছে আৰু আইৰিসৰ মেইন কাম কি ই পিউপিলৰ সাইজটো ই কন্ট্ৰোল কৰে যে পিউপিলটোৰে কিমান light depending on the amount of light so light or upor depend kori pupil or size to kiman dangor ba horu hobo hetu kune control kore e iris e control kore thik ase iris or pisot ahilu ami lens eye lens so amar lens sokut jikhon lens thake he lens kon code thake pupil aru iris or pasote amar sokur lens kon thake sokut jikhon lens thake amar he lens kon kenekwa hoy sokut amar jikhon lens thake hekon biconvex lens hoy thik ase aru e lens or pradhan kam ki এই লেন্সৰ প্ৰধান ফাংচন হ'ল যে চকুৰ ভিতৰত যিমানখিনি লাইট আহে পিউপিলে দি হে গুটেখিনি লাইট ৰিফ্ৰেক্ট কৰে কোনে আমাৰ চকুত থকা লেন্সকনে ৰিফ্ৰেক্ট কৰে আৰু ৰিফ্ৰেক্ট কৰি কি কৰে ৰিফ্ৰেক্ট কৰি আমাৰ চকুৰ আইবলৰ একদম বেকত যিখন ৰেটিনা থাকে ৰেটিনাত হে অবজেক্টৰ কি কৰে ৰিয়েল আৰু ইনভাৰ্টেড ক্লিয়াৰ ইমেজ ফৰ্ম কৰে ওকে সো লেন্স পঢ়িলো ঠিক আছে আৰু লেন্সকনৰ আমাৰ লেন্সকনৰ এটা প্ৰধান বৈশিষ্ট্য আছে কি বৈশিষ্ট্য আছে যে এটা স্পেশাল প্ৰপাৰ্টি আছে কি প্ৰপাৰ্টি আছে যে according to the distance of the object our eye lens can change its focal length so object distance or upor depend kori amar sokur jikhon eye lens ase he eye lens kone ki koribo pare nijor focal length to adjust koribo pare तो ए जितु एडजस्ट करिबो पारे निजर फोकल लेंथ टू ए स्पेशियल प्रॉपर्टी टुक आमी की बुली कहौ अकोमोडेशन पावर ऑफ द लेंस बुली कहौ आरो ए क्षेत्रत लेंस कोन कुने सहाय करे सिलियरी मसल से सहाय करे केनेके सहाय करे जेतिया आमी दूरर वस्तु एटा साउ तेतिया की होय सिलियरी मसल्स बिलाक की होय रिलैक्स पोजिशनत थाके आरो जेतिया रिलैक्स पोजिशनत थाके तेतिया की होय आमार लेंस कोन थिन होय जाय आरो थिन होय गले की होय आमार लेंसर फोकल लेंथ इनक्रीज होय जाय आरो फोकल लेंथ इनक्रीज होय जोৱাৰ কাৰণে आमार की होय रेटिनात क्लियर इमेज हे ऑब्जेक्टुर फॉर्म होय आरो जेतिया आमी उसर वस्तु साउ तेतिया की होय आमा सिलियरी मसल्स बिलाक कॉन्ट्रैक्ट होय कॉन्ट्रैक्ट होले की होय आमा लेंस कोन बेसी ठीक होय जाय आरो ठीक होय जोৱাৰ কাৰণে की होय आमा लेंस कोनर फोकल लेंथ डिक्रीज होय आरो हे কাৰণে डिक्रीज होय जोৱাৰ কাৰণে आमार रेटिनात वस्तुटुर क्लियर इमेज फॉर्म होय सो एखिनि आसिल आमार चकुर आई लेंसर बिषयत आमी की पढिलु लेंसर बिषयत आमी पढिलु रेटिना ओके तो रेटिना की होय रेटिना মানুহৰ চকুৰ একেবাৰে ব্যাক সাইডত থাকে সো এখন কি হয় এখন লাইট সেনসিটিভ স্ক্রিন হয় সো লাইট সেনসিটিভ স্ক্রিন বুলি ইয়াক আমি কেলে কও কাৰণ ই লাইট সেনসিটিভ সেলছৰ দ্বাৰা গঠিত আৰু কিয়াত কি লাইট সেনসিটিভ সেলছ থাকে সো দুটা প্ৰকাৰৰ লাইট সেনসিটিভ সেলছ থাকে সো হেল সেলছ দুটাৰ নাম কি ৰডছ এণ্ড কনছ ওকে আচ্ছা এই ৰডছ এণ্ড কনছে কি কৰে সো যেতিয়া আমাৰ লেন্সৰ পৰা লাইট ৰিফ্ৰেক্ট হৈ প্লাই ৰেটিনাত পৰে গৈ এই ফটো সেনসিটিভ সেলছ বিলাক অ্যাক্টিভ হৈ যায় আৰু এহেতি কি কৰে এই লাইট সিগনেল বিলাকক কিহলে কনভাৰ্ট কৰে সাম ইলেক্ট্ৰিকেল সিগনেলছ হলে কনভাৰ্ট কৰে ওকে সো হেখিনি হিমানখিনি কাম তাৰ পিছত আমি পঢ়িলো অপটিক নাৰ্ভ সো অপটিক নাৰ্ভ কি হয় সো ৰেটিনাত যেটো আমাৰ ব্লাইন্ড স্পট বা অপটিক ডিস্ক বুলি এটা পোৰশন থাকে এটা সৰু পোরশন থাকে তাতে ব্লাইন্ড স্পট থাকে হেখিনি জায়গাত কেলে ব্লাইন্ড স্পট বুলি কয় হে জায়গাখিনিত ফটো ইলেক্ট্রিক সৰি ফটো সেনসিটিভ সেলছ নাথাকে মানে ৰডছ এণ্ড কোনছ হে জায়গাখিনিত প্ৰেজেন্ট নাথাকে সো হে কাৰণে হে জায়গাখিনিক আমি কি বুলি কওঁ ব্লাইন্ড স্পট বুলি কওঁ ওকে तो हे ब्लाइंड स्पॉटर हे जगह खिनिते आमार की थाके ऑप्टिक नर्व कनेक्ट होय थाके रेटिनार लगत सो जेतिया ए इलेक्ट्रिकल सिग्नल्स खिनि प्रोड्यूस होय लगालक हेखिनि रेटिनार पुरा कुने लय लय ऑप्टिक नर्वे लय लय तो ताबिस आमी ऑप्टिक नर्वे हेखिनि कोले लय जाय ऑप्टिक नर्वे हेखिनि ब्रेन लय लय जाय आरो ब्रेनत हेखिनि प्रोसेस होय जेहेतु रेटिनात आमार जितु ऑब्जेक्टर इमेज फॉर्म होय हेतु की होय रियल इमेज होय आरो इनवर्टेड इमेज होय सो ऑप्टिक नर्वे हेखिनि हे इलेक्ट्रिकल सिग्नल्स खिनि ब्रेनत लय जाय ब्रेने प्रोसेस करे आरो प्रोसेस करि पेलाय की करे हे इनवर्टेड इमेज टु सीधा इमेज टु प्रोड्यूस करि पेलाय आमार पठाय दिया चकुले तो हेमि चकुत आमी की देखु वस्तुटुर ऑब्जेक्टु जेनेको आसिले आमी तेनेको देखु उलुटा ने देखु ओके ऑप्टिक नर्व पढिलु तार बिषयत की पढिलु आमी जे नियर पॉइंट एंड फार पॉइंट सो नियर पॉइंट आरो फार पॉइंट की होय नियर पॉइंट आरो फार पॉइंट सो नियर पॉइंट होय गोल द मिनिमम डिस्टेंस एट व्हिच एन ए ह्यूमन आई कैन सी एन ऑब्जेक्ट डिस्टिंक्टली विदाउट स्ट्रेस ऑन आई जितु एकटात कोइ मिनिमम डिस्टेंस जोंटु डिस्टेंसत एजन एटा মানুহৰ চকু एटा বস্তু एटा নরমাল আই মানে आई टु कुन डिफेक्ट থাকিব লাগিব हे नॉर्मल आई टु जितु मिनिमम डिस्टेंसत एटा वस्तुर क्लियर इमेज देखा पाए माने चकुत स्ट्रेच निदिया कोइ सो हे डिस्टेंस टुके आमी नियर पॉइंट ऑफ द आई बुली कौ आरो नॉर्मल आई नियर पॉइंट किमान 25 सेन्टिमिटर तार बिषयत आमी पढिलु फार पॉइंट की होय जे द फारदेस्ट डिस्टेंस एट व्हिच ए ह्यूमन आई कैन सी एन ऑब्जेक्ट क्लियरली विदाउट एनी स्ट्रेच ऑन द आई सो जितु अदाके फारदार डिस्टेंस फारदेस्ट डिस्टेंस जितु মানুহৰ এজন নরমাল আই এটা বস্তু ক্লিয়ারলি দেখা পায় চকুত কোনো স্ট্রেস নিদিয়াকৈ সো হে ডিসটেন্সটোকে আমি কি বুলি কম ফার পয়েন্ট বুলি কম এটা নরমাল আই ফার পয়েন্ট ইনফিনিটি বুলি কোৱা হয় আৰু গটিকে এটা নৰমাল আইৰ ভিজন ৰেঞ্জটো কিমান হয় 25 সেন্টিমিটাৰৰ পৰা ইনফিনিটি লৈকে ওকে সো নিয়াৰ পয়েন্ট আৰু ফার পয়েন্ট পঢ়িলো तार पिছত आमी की पढिलो तार पिছত आमी पढिलो जे कैटारेक्ट की होय सो कैटारेक्ट की होय মানুহৰ যেতিয়া বয়স বাঢ়ি যায় তেতিয়া কি হয় চকুৰ যিখন লেন্স থাকে সেই লেন্সখনত থকা প্ৰটিন বিলাক ব্ৰেক ডাউন হৈ যায় আৰু সেই প্ৰটিন বিলাক ব্ৰেক ডাউন হৈ যোৱাৰ কাৰণে চকুত এখন কি হয় মিল্কি আৰু ক্লাউডি এটা কি হয় লেয়াৰ হয় আৰু সেই লেয়াৰটোৰ কাৰণে মানুহজনে কি দেখে বস্তুবোৰ ভালকৈ দেখা নাপায় ব্লাৰি ভিজন হয় তাৰ আৰু এই ডিফেক্টটোকে আমি कैटारेक्ट বুলি কওঁ तार पिছত आमी পঢ়িলো যে মানুহৰ এটা চকু थाइट दुटा चकु कियो दिए सो एटा चकु दिया हले की होलतेन मानुहे 150 हराइजेंटल फील्ड ऑफ विजन टू मानुह किमान होलतेन 150 डिग्री होलतेन जेहेतु दुटा चकु दिसे गटिके मानुहर हराइजेंटल फील्ड ऑफ विजन टू 180 डिग्री होय गटिके आमी दुटा चकु ठकार कारणे आमार की सुविधा होइसे आमार वाइडर फील्ड ऑफ विजन आमी पाइसु तो एखिनि আজি आमी क्लास टुत डिस्कस करिलु म रिकैप करि दिलु की एबार रिविजन करिलु की हिकिलु ठीक আছে सो आशा करू ए भिडिओ टु तुमालकर ভাল লাগিলে যদি ভিডিওটো ভাল লাগিলে তোমালকে ভিডিওটো জিমান পাৰা হিমান শেয়াৰ কৰি দিবা লাইক কৰি দিবা ঠিক আছে আৰু লাইক কৰিলেহে মোৰ কি হয় মোৰ ভাল লাগিব মনটো ভাল লাগিব তেতিয়া মই আৰু ভাল ভাল কে ভিডিও বনাব পাৰিম তো মোৰ তাৰ পিছত আমি আৰু কিবা কি পঢ়িলো আৰু ओके फाइन এখিনি আসলে ओके तो ठीक আছে আৰু মই ডেসক্ৰিপশনৰ মোৰ টেলিগ্ৰাম চেনেলৰ লিংক দি দিম তাতে তোমালোকে কিবা ডাউট থাকিলে সুধিব পাৰিবা নহলে ভিডিওৰ কমেন্ট সেকশনটো মোক কমেন্ট কৰি পেলাই কিবা যদি ডাউট থাকে সেই ডাউটখিনি তোমালোকে সুধিব পাৰিবা আৰু মই তোমালোকৰ প্ৰতিটো ডাউটৰ উত্তৰ দিবলৈ চেষ্টা কৰিম ঠিক আছে আৰু যিমান পাৰা এই ভিডিওটো আশা কৰো শেয়াৰ কৰি দিবা লাইক কৰি দিবা যদি তোমালোকে ভিডিওটো ভাল পাইছা ঠিক আছে আৰু যদি মোৰ চেনেলটোৰ লগত তোমালোক জড়িত হোৱা নাই এনেকুৱা ধৰণৰ ভিডিও মই আপলোড কৰি থাকিম আৰু তোমালোকে যদি মোৰ চেনেলটোৰ লগত জড়িত হোৱা নাই তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা তেতিয়া আৰু নোটিফিকেশন বেলটো তোমালোকে ক্লিক কৰি লবা এখিনি তোমালোকে জানাই আছে যদি ভাল লাগে হেতু কাম কৰিবা আৰু তেতিয়াহে তোমালোকে মই দিয়া ভিডিওবোৰ নোটিফিকেশন পাবা ওকে সো থ্যাংক ইউ অল অফ ইউ আৰু নেক্সট ভিডিওত আমি ইয়াৰ পাছৰ যিখিনি আমাৰ আই ডিফেক্ট আছে যেনেকৈ মায়োপিয়া হাইপাৰমেট্ৰপিয়া এখিনি গুটেখিনি ডিসকাস কৰিম আৰু ৰিফ্ৰেকচন থ্ৰু এ প্ৰিজম এখিনি যেনি তোমালোকৰ নেক্সট আছে হেখিনি আমি ডিসকাস কৰিম গুটেখিনি ওকে সো থ্যাংক ইউ টিল দেন বাই বাই